জনমভূমি কবি নলিনীবালা দেৱী। মেলিলো প্ৰথম চকু তোমাৰ কোলাতে আই, জনমৰ আদিম পুৱাত মুদিম আকৌ চকু তোমাৰ কোলাতে শুই, জীৱনৰ শেষ সন্ধিয়া। মৰাৰ পিছতো যেন পাওঁ সি আকৌ ঠাই, চেনেহৰ শীতলী কোলাত ভাগৰুৱা আত্মাই শেষৰ জিৰণি লৈ জিৰাবহি তোমাৰ ছায়াত। পক্ষী হৈ আকাশৰ বুকুত ফুৰিম উৰি, বাস লম ওখ বিৰিখত, পুৱতিৰ লগে লগে জগাম তোমাক নিতে, বনৰীয়া সুৱদী গীতত। আকাশৰ তৰা হৈ লাগি চাম ৰৈ, সেউজীয়া শুৱনি জেউতি, জোনাকত মিল হৈ বিমান পথত ৰৈ, উৰে ৰাতি কৰিম আৰতি। হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ ফুলি ৰম মানসী বিলত, মলয়াৰ সোঁৱৰত পাৰিজাত ৰেণু সানি ধুলাম তোমাৰ চৰণ। নদী হৈ পখালিম দুখানি চৰণতে, মাটি হৈ মিলিম বুকুত, সোণোৱালী মেঘ হৈ ৰঙা খাহী বিৰিঙা, এটা পৰা দুখনি উঠত। তোমাৰ ধূলি বালি তোমাৰ আকাশ বায়ু, আই মোৰ সৰগৰ বাস। তুমি মোৰ মৰতৰ পুণ্য মুকুতিৰ ভূমি, তুমি মোৰ তীৰ্থৰ প্ৰবাহ। মোৰ চেনেহী দেশ তোমাৰ দুখীয়া প্ৰজা, ৰচা তাত শান্তিৰ সৰগ। ক'ত পাম এনে প্ৰীতি সৰল প্ৰাণৰ ভাষা, সেৱাৰ মহিমাময় ত্যাগ। দুখীয়াৰ ভগা প্ৰজা একোখন তীৰ্থ তাত, একোখনি পুণ্যৰ আশ্ৰম। মৰিলে পুনৰ আহি দুখীয়া দেশতে মোৰ লওঁ যেন পুনৰ জনম।